কোনেতো গাদৰিব বহাগী, নাৰীৰ চকুত দেখোন চকু পানী। কবি ৰশ্মিৰেখা মেধি। কুলি কেতেকীকো লগতে লৈ মিঠা মিঠা প্ৰেমৰ গীত গাই বিহুৰ উলক যাচিলিহি। যাওঁতি জুগীয়া পাত কাপৰো বহাগী, পৰ্বত পাহাৰ জুৰিও আহিল হাঁহি হাঁহি। পিছে ৰাখিবহি নোৱাৰো মইতো ইনোৱা দুখৰ বিহুটি। সুখৰ সঞ্জীৱনী আই মোৰ জননী, য'ত আজি পিশাচে খেলিছে খেল। জীয়ৰী বোৱাৰী ওলাব নোৱাৰি সাজি তোলে কামনাৰ কাঢ়ি। দুৱৰী দলিচাক লগৰী কৰি মুক্ত আকাশক সাক্ষী কৰি হৈ পৰে সেই পিশাচৰ কামনাৰ বলি। এয়াই হৈছে আজি নাৰীৰ দুৰ্গতি। স্বাধীন ভাৰতত আজি পৰাধীন নাৰীৰ বিননি। কোনে শুনিব কাণ পাতি, কোনে আহিব আগবাঢ়ি এখনি সহায়ৰ হাত মেলি। সেই ৰক্ষাৰ বান্ধোন আজি সেমেকি গ'ল। বিশ্বাসৰ মালাধাৰী বিষাক্ত হ'ল। নিজানৰ হাবি দৰাই আজি শেষ নিশ্বাসৰ লগৰী হ'ল। আৰুনো কিহৰ প্ৰয়োজন, এইবোৰেই যথেষ্ট হ'ল।